নমস্কাৰ সকলোকে মই প্ৰাচ্য ছাৰ সকলোকে স্বাগতম জনাইছোঁ জি এন ভি গাইড ইউটিউব চেনেল নৱদয় বাছনি পৰীক্ষা দুহেজাৰ পঁচিছ বৰ্ষৰ ৰিজাল্ট আহিলে এতিয়া আৰু যিসকলে ছিট পাইছে আমাৰ ক্লাছৰ পৰা বা আমাৰ ইউটিউব চেনেল চাই চাইতো অলেখ অলেখ মানে হিচাপ কৰিব নোৱাৰা ষ্টুডেণ্টে ছিট ফোন কৰি আছে মোক বা ছিট পাইছে বহুত বহুত শুভকামনা সকলোকে প্ৰথমতে ভাল লাগিছে ইমান কষ্ট কৰি কৰি তোমালোক কষ্ট ফল পালা ত' আজি এই ভিডিঅ'টোত মই সকলোকে জনাব বিচাৰিছোঁ যে ছিট পোৱাৰ পিছত এতিয়া কি কি কাম হ'ব বা কেনেকৈ কেনেকৈ ক'ত ক'ত কি এডমিশ্যন হ'ব কি চিষ্টেমত আপোনালোকে বস্তুখিনি কৰিব লাগিব ঠিক আছে পোনপ্ৰথমতে মই সকলোকে ৰিকুৱেষ্ট কৰিছোঁ যে জে এন ভি গাইড ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকে আপোনালোকৰ ঘৰৰ ওচৰত যিমানখিনি ল'ৰা ছোৱালী আছে প্লিজ অলপমান আমাৰ ইউটিউব চেনেলটোৰ বিষয়ে জনাই দিব আৰু প্লাছ আমাৰ কচিং চেণ্টাৰটোৰ বিষয়ে জনাই দিব কাৰণ এইবাৰ জে এন ভি গাইডে আমাৰ এশ ষাঠিজনতকৈ অধিক ষ্টুডেণ্টে আমাৰ ক্লাছ কৰি আমাৰ কোচিং লৈ পেলাই ছিট পাব সক্ষম হৈছে আৰু তাৰ মাজততো ইউটিউবৰ পৰা কিমান লাইভ ক্লাছ কৰি কৰি চিট পাইছে এইখিনিতো হিচাপে কৰা নাই সেইখিনি হিচাপ কৰিলেতো কিমান হ'ব আমি নিজেও নাজানো বাৰু খালি আমাৰ ক্লাছ কৰি আমাৰ ৰেকৰ্ডিং ক্লাছ লৈ আমাৰ কুৱেশ্যন পেপাৰ কৰি কুৱেশ্যন পেপাৰ বস্তু ষ্টাডি মেটেৰিয়েল কিনি লৈ পেলাই ওৱান ছিক্সটিজন ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছে দুহেজাৰ পঁচিছ বৰ্ষত নৱোদয় বাছনিৰ পৰীক্ষাত ঠিক আছে ওৱান ছিক্সটিতকৈ অধিক ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছে ঠিক আছে বহুত ভাল লাগিছে তো এতিয়া নেক্সট আমি কি কৰিব লাগিব নেক্সট আমাৰ কি হ'ব নেক্সট আমাৰ জে এন বি গাইডৰ ফালৰ পৰা মই এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ অহা নতুন বছৰৰ কাৰণে দুহেজাৰ ছাব্বিছ চনৰ পৰীক্ষাৰ বাবে ক্লাছ আৰম্ভ হৈ গৈছে এতিয়া আজিৰ পৰা আজি হ'ল ছাব্বিছ মাৰ্চ আজিৰ পৰা প্ৰথম বেটছ আৰম্ভ হ'ব গৈ আছে আকৌ বিহুৰ আগত আৰু এটা বেটছ আহিব তাৰপিছত মে' মাহত দহ তাৰিখ মানে এটা বেটছ আহিব এপ্ৰিলত পঁচিছ তাৰিখে বেটছ এটা আহিব আপোনালোকে যেতিয়া বিচাৰে ক্লাছত আমাৰ আহিব পাৰিব ইয়াতে দিয়া ফোন নাম্বাৰটোত ৰাতিপুৱা দহটা বজাৰ পৰা ৰাতি আঠ বজাৰ ভিতৰত ফোন কৰি আপোনালোকে আহিব পাৰিব আৰু অলপমান বেয়া লাগি আছে প্ৰায় আমি আৰু এশ বিছ ত্ৰিছজন ষ্টুডেণ্টৰ আশা কৰি আছিলোঁ চিট পাব চিট পাবকৈ আমি ওৱান ফিফটি প্লাছ কৰি গ'লোঁ আমি টাৰ্গেট আছিলে যে দুশ আশী তেনেকুৱা টাইপত আমাৰ টাৰ্গেট আছিলে ত' যিহেতু বহুত ষ্টুডেণ্টৰ আমি গম পাইছিলোঁ যে এইট্টিৰ ওপৰত বহুতৰ পাইছিলে এইট্টি ফাইভৰ ওপৰতোতো বহুতে পাইছিলে তাৰপিছতো ছিট পাব সক্ষম হোৱা নাই তো সেইখিনি বহুতখিনি কথা থাকে অ' এম আৰ চিতে ভুল হৈ যাব পাৰে বা কাষ্টত নাহিব পাৰে বা তাতকৈ ভাল ষ্টুডেণ্ট বহুতখিনি থাকিব পাৰে সেইটো কথা হৈ যাব পাৰে তো সেইকাৰণে অলপমান আমাৰ বেয়া লাগিছে যিহেতু এইবাৰ বহুতে পাবলগীয়া এশ বিছ ত্ৰিছজন ষ্টুডেণ্টে ছিট নাপালে তেওঁ ভাল লাগিছে যে আমাৰ ওৱান ফিফটিতকৈ অধিক ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছে এইবাৰ দুহেজাৰ ছাব্বিছ চনত যোৱাবাৰ আমাৰ প্ৰথম লিষ্টত ছেভেণ্টি এনেকুৱা টাইপ অফ ষ্টুডেণ্ট আছিলে তাৰ ডাবুল এইবাৰ হৈছে তাৰ দুগুণ আমাৰ এইবাৰ ৰিজাল্টত আমি দেখিব পাইছোঁ যে আপোনালোকৰ এতিয়া এডমিশ্যন কেতিয়া হ'ব কি হ'ব কেনেকৈ হ'ব ক'ত হ'ব তো এতিয়া আমাৰ ৰিজাল্ট দিলে যোৱাকালি আছিলে আপোনাৰ পঁচিছ মাৰ্চ ঠিক আছে ঠিক আছে যোৱাকালি আছিলে পঁচিছ মাৰ্চ এতিয়া আপোনালোকৰ জে এন ভিৰ পৰা ফোন কৰিব নৱোদয় বিদ্যালয় জে এন ভি স্কুলৰ পৰা আপোনালোকক ফোন কৰিব কেতিয়া ফোন কৰিব অলপ সময় লাগে এসপ্তাহমান লাগিব প্ৰায় আপোনাৰ ত্ৰিছ বা একত্ৰিছ মাৰ্চত ফোন কৰিব আপোনাৰ ষ্টুডেণ্টজনে যে ছিট পাইছে নৱোদয় বিদ্যালয় অমুকৰ পৰা ক'লোঁ মই এইখন জে এন ভিৰ পৰা ক'লোঁ এইখন জে এন ভিৰ পৰা ক'লোঁ মই সেই তেনেকৈ আপোনাৰ এশ আপোনাৰ চৰি ত্ৰিছজন ত্ৰিছ তাৰিখ বা একত্ৰিছ তাৰিখ মানে আপোনালোকক ফোন কৰিব ঠিক আছে ত্ৰিছ তাৰিখ বা একত্ৰিছ তাৰিখ মানে আপোনালোকক ফোন কৰিব এইটো বস্তু ঠিক আছে আৰু তাৰ লগত আপোনাৰ এতিয়া জে এন ভি কেতিয়া যাব লাগিব জে এন ভি আপোনালোকে এপ্ৰিলত মাতিব এপ্ৰিলৰ এক তাৰিখ মানে মাতিব পাৰে দুই তাৰিখ মানে মাতিব পাৰে তেনেকৈ এক বা দুই তাৰিখ মানে আপোনালোকৰ নৱোদয় বিদ্যালয়সমূহত মাতিব ঠিক আছে এক বা দুই তাৰিখ মানে আপোনালোকৰ জে এন ভি নৱোদয় বিদ্যালয়সমূহত মাতিব আপোনালোকৰ ঠিক আছে প্ৰথমতে সেইটো বস্তু আপোনাৰ এতিয়া অ'কে তাৰপিছত আমাৰ এতিয়া এডমিশ্যন কেতিয়া হ'ব এডমিশ্যন প্ৰায় আপোনাৰ বাৰ তাৰিখ মানৰ আগতহে হৈ যাব বাৰ এপ্ৰিলৰ বাৰ এপ্ৰিলৰ আগত আপোনাৰ কি হৈ যাব এডমিশ্যন হৈ যাব কে এতিয়া কালি ৰিজাল্ট দিলে ছাব্বিছ তাৰিখে যিসকলে চিট পালে আপোনালোকক ত্ৰিছ বা একত্ৰিছ তাৰিখে নৱোদয় ফোন কৰিব নবোদয়ৰ পৰা তাৰ আগতো ফোন কৰিব পাৰে তাৰপিছত এপ্ৰিলৰ এক বা দুই তাৰিখ মানে আপোনালোকক মাতিব যে আহক আপোনালোকে নবোদয়লৈ আহক আমি ডকুমেণ্টছখিনি চাম ডকুমেণ্টছখিনি ভেৰিফাই কৰিম এইটো কৰিম সেইটো কৰিম এনেকুৱা টাইপত আপোনালোকক ক'ব তাৰপিছত এপ্ৰিলৰ বাৰ তাৰিখে ঠিক আছে এপ্ৰিলৰ বাৰ তাৰিখে এপ্ৰিলৰ বাৰ তাৰিখৰ আগত মোৰ হিচাপত বিহুৰ আগত এডমিশ্যনটো হৈ যাব ঠিক আছে বিহুৰ আগত এডমিশ্যনটো হৈ যাব আৰু ষ্টুডেণ্টৰ বিহুৰ পিছত মানে ওঠৰ তাৰিখ মানে ওঠৰ এপ্ৰিলত আপোনালোকক ল'ৰা ছোৱালী হৈ আহিব লাগিব নৱোদয় বিদ্যালয় ওঠৰ এপ্ৰিলমানত আপোনালোকৰ ল'ৰা ছোৱালী ক'ত থৈ আহিব লাগিব নৱোদয় বিদ্যালয়ত থৈ আহিব লাগিবগৈ ঠিক আছে নৱোদয় বিদ্যালয়ত আপোনালোকৰ কি হ'ল এই ওঠৰ ঠিক আছে ওঠৰ এপ্ৰিলত ঠিক আছে ওঠৰ এপ্ৰিলত আপোনালোকৰ এই ল'ৰা ছোৱালীসমূহক থৈ আহিব লাগিব ত' সেইটো বস্তু হ'ল আপোনাৰ এতিয়া তো এইখিনি আপোনালোকে গম পালে এতিয়া আৰু বাকী ডকুমেণ্টছ কি কি লাগিব এতিয়া ডকুমেণ্টছৰ বিষয়ে আপোনালোকে যে সেই নৱোদয়ত যাব এপ্ৰিলৰ এক দুই তাৰিখে নৱোদয়ত যে আপোনালোকে যাব তাত গৈ পেলাই আপোনালোকক জনাই দিব যে ডকুমেণ্টছ কি কি লাগিব কেনেকৈ লাগিব কি কি ডকুমেণ্টছ হ'ব কি কি নহয় সেই বস্তুখিনি আপোনালোকক এ টু জেড জনাই দিয়া যাব ঠিক আছে খালী আপোনালোকৰ ফালৰ পৰা দুটামান বস্তু অলপ নিজৰ লগত থাকিলে ভাল আমাৰ যিখন আধাৰ কাৰ্ড ষ্টুডেণ্টৰ আধাৰ কাৰ্ডখন লগত থাকিলে ভাল আপোনাৰ মাকৰ আধাৰ কাৰ্ড দেউতাকৰ আধাৰ কাৰ্ড এইখিনি বস্তু লগত ৰাখিলে ভাল আপোনাৰ তাৰপিছত আপোনালোকে থ্ৰী ফ'ৰ ফাইভৰ মাৰ্কশ্বিটখন বিচাৰক যদি বিচৰা নাই যদি লগত নাই থ্ৰী ফ'ৰ ফাইভৰ মাৰ্কশ্বীট আপোনাৰ এতিয়া ঠিক আছে থ্ৰী ফ'ৰ মাৰ্কছ থ্ৰী ফ'ৰ ফাইভৰ মাৰ্কশ্বিটখন আপোনালোকে উলিয়াওক এতিয়া ঠিক আছে লগত পাৰমানেণ্ট ৰেচিডেন্ট চাৰ্টিফিকেট সেইখন উলিয়াই থৈ দিব পাৰে এতিয়া পি আৰ চি ক'ত উলিয়াই মই নাজানো কেনেকৈ উলিয়াই সেইটো নাজানো কাৰণ মই নিজেই নিজৰ পি আৰ চি উলিয়াই পোৱা নাই আজিলৈকে এতিয়ালৈ তো সেইখিনি বিষয়ে আপোনালোকে অফিচত গৈ সুধি ল'ব এতিয়া কোনটো অফিচত গৈ ডি চি অফিচত ওলাই বুলি মই শুনো বা চাৰ্কুল অফিচত ওলাই বুলি শুনো সেই দুটা অফিচত গৈ পেলাই আপোনালোকে সুধি ল'বগৈ ঠিক আছে সেইখিনি বিষয়ে মোৰ একেবাৰে আইডিয়া নাই পি আৰ চি ক'ত উলিয়াই তাৰপিছত আধাৰ কাৰ্ডটো আপোনালোকে গম পায় বাৰু কেনেকৈ ওলায় কি ওলায় সেইখিনি বস্তু আপোনালোকে ৰেডি কৰি ৰাখক তাৰপিছত সেইখিনি এইখিনি ৰাখিলে হ'ল লগত তাৰপিছত নবোদয়ৰ পৰা দিব ফৰ্ম দিব ফৰ্ম ফিল আপ কৰিব লাগিব হেডমাষ্টাৰ আপুনি পঢ়ি থকা স্কুলখনৰ ছাইন ল'ব লাগিব তাৰপিছত আপোনাৰ এডমিট কাৰ্ডখন লগত লাগিব কিন্তু দেই এডমিট কাৰ্ডখন লগত ৰাখি লাগিব আপোনালোকৰ এডমিট কাৰ্ডখন লগত ৰাখিব কিন্তু দেই এডমিট কাৰ্ডখন লগত ৰাখিব লৈ যাব আপোনালোকে এডমিট কাৰ্ডখন লগত সেইখিনি বস্তু আপোনাৰ থাকিলে আৰু তাৰপিছত বাকী বিশেষ সিমান বস্তু নালাগে নৱোদয়ৰ ফালৰ পৰা ফৰ্ম দিব আমাৰ স্বাস্থ্য পৰীক্ষা কৰিব লাগিব স্বাস্থ্য পৰীক্ষা কৰিবলৈ দিব অ' বি চি যদি আছে এছ টি যদি আছে এছ চি যদি আছে কাষ্ট চাৰ্টিফিকেট কেইটা ৰেডি কৰক আপোনালোকে অ' বি চি কাৰণে এন চি এত লাগিবই লাগিব এতিয়া এন চি এত ক'ত ওলায় সেইটো বিষয়ে মই নাজানো কিন্তু অফিচবিলাকত আপোনালোকে খুলি ল'ব ঠিক আছে এছ চিৰ কাৰণে কাষ্ট চাৰ্টিফিকেট লাগিব এছ টিৰ কাৰণে কাষ্ট চাৰ্টিফিকেট লাগিব কিন্তু জেনেৰেলৰ কাৰণে একো নালাগে বাকু বাকী ঠিক আছে এইখিনি বস্তুৱে আপোনালোকক মই জনালোঁ আৰু সকলোকে মই এটা অনুৰোধ থাকিলে যে আমাৰ জে এন ভি গাইড কচিং চেণ্টাৰৰ বিষয়ে অলপমান আপোনালোকে জনাই দিব ঠিক আছে আপোনালোকক ঘৰৰ ওচৰত ল'ৰা ছোৱালীৰ বিষয়ে অলপ জনাই দিব যিসকলে আমাৰ ক্লাছ কৰি পেলাই ছিট পালে ওৱান ছিক্সটি টুজন অ'ভাৰ অল ষ্টুডেণ্ট আমাৰ ঠিক আছে এই যিমান কেইজন আছে আপোনালোকে আপোনালোকে অলপমান প্লিজ আপোনালোকে আমাক সহায় কৰিব আপোনালোকে অলপমান আমাক সহায় কৰিব জেন ভি গাইড আমাৰ ইউটিউব চেনেলটোৰ বিষয়ে অলপমান জনাই দিব আৰু যিসকলে এতিয়া ওৱান ছিক্সটি টু মোৰ নাম্বাৰ আমাৰ যিমানখিনি হিচাপ আছে সেইখিনিৰ পৰা কৈ আছোঁ এতিয়া বহুতেতো আমাৰ লগত ইউটিউব চাই চাই পৰিছিলে আপোনালোকে তো সেই ষ্টুডেণ্টসকলৰ গাৰ্জেনকো মই অনুৰোধ কৰিছোঁ প্লিজ অলপমান আমাৰ ইউটিউব চেনেলটোৰ বিষয়ে জনাই দিব অলপমান আমাৰ কোচিং চেণ্টাৰটোৰ বিষয়ে জনাই দিব কোনোবা ক্লাছ নহয় নলয় সেইটো ফিচৰ কথা আমাৰ ইউটিউব চেনেলটোৰ বিষয়ে জনাই দিব কাৰণ আপোনালোকে আমাৰ ক্লাছ নলৈ পেলাই ইউটিউব চাই চাই এতিয়ালৈ মোৰ লৈ চাগে পঁয়ত্ৰিছ চল্লিছজনমান গাৰ্জেনে ষ্টুডেণ্টে ফোন কৰিছে ছাৰ আপোনাৰ ইউটিউব চাই চাই মই পাছ কৰিলোঁ কমেণ্ট আহি আছে আগৰ ৰিজাল্টৰ ভিডিঅ'টো ছাৰ আপোনাৰ ইউটিউব চাই চাই মই পাছ কৰিছোঁ ত' সেই গাৰ্জেনসকলৰ হিচাপ যিহেতু নাই ত' প্লিজ মই ইয়াৰ পৰাই কৰিছোঁ আপোনালোকক অলপমান আমাৰ বিষয়ে জনাই দিব এইখিনি সহায় আপোনালোকৰ পৰা মই বিচাৰিছোঁ যিমানখিনি পাৰোঁ আমি আপোনালোকক সহায় কৰিব চেষ্টা কৰিছোঁ এতিয়া আপোনালোকে অলপমান আমাৰ এইখিনি সহায় কৰি দিব কিন্তু ঠিক আছে ধন্যবাদ সকলোকে বহুত বহুত ভাল লাগিলে এইবাৰ আমি আহ যিমানখিনি পাৰো ষ্টুডেণ্টক ভালকে গাইড কৰিব চেষ্টা কৰিলোঁ